ফুল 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 ফুলি মেলি নেপাহি সোপা। আজি জনপ্রিয় কণ্ঠশিল্পী দীপেন বৰুৱাৰ জন্মদিন। পত্নী আৰু জ্যেষ্ঠ ভাতৃ ৰমেন বৰুৱাৰ অবৰ্তমানত জন্মদিন উদযাপন। শ্রোতার বাবে গীত গাই যাওয়ার পণ দীপেন্দার। পত্নী আর জ্যেষ্ঠ ভাতৃর অবর্তমানত কিদরে আছে দীপেন্দা। কণ্ঠে যার পরিচয় সেইজনেই দীপেন বৰুৱা। চিরসেউজ চিরতরুণ কণ্ঠশিল্পী দীপেন বৰুৱাৰ আজি উপজাদিন। 1945 চনের 19 নভেম্বরের এই দিনটিতে লতাশিলের সেই বিখ্যাত বৰুৱাৰ সংসারে আহিছিল দীপেন বৰুৱা। পরিয়ালের সর্বকনিষ্ঠ সদস্য আছিল দীপেন্দা, কিন্তু জন্মদিন বলে এইবার বিশেষ আয়োজন নাই। দীপেন্দাই কলে, এতিয়া মই অকলশরিয়া। 3 বছর পূর্বে পত্নীর মৃত্যুর পাছত জ্যেষ্ঠ ভাতৃ রমেন বৰুৱাও নিরুদ্দেশ হল। একাকীকত্বর জীবন কটোৱা চিরসেউজ মানুহজনে সেইবাবে বিশেষ আয়োজন নকৰিলে জন্মদিনটোত। উদযাপন মানে মই কৈ কিন্তু অকলশরিয়া মানুহে কেনেকৈ উদযাপন করি, মই তো কৰিব নোৱাৰো, তেনেকৈ উপায়ন কৰিব নোৱাৰো। কাকো তেনেকৈ অকলশরিয়া মানুহ, মই নিজে ৰান্ধি বাঢ়ি খাওঁ। এতিয়া মানুহ বিচাৰি আছো যদিও মই পোৱা নাই তেনেকৈ ঠিক মনৰ, সেইকাৰণে অলপ কষ্ট কৰি নিজে চলি আছো তেনেকৈ। গতিকে মই অকলেতো তেনেকৈ উদযাপন কৰিব নোৱাৰো। আগতে মোৰ পৰিবাৰ থাকোঁতে কৰিছিলোঁ, কেক আনিছিলোঁ, ডাঙৰ কাটিছিলে, তেওঁ মানুহ আহিছিলে, তেনেকৈ উপায়ন কৰিছিলোঁ বা চেলিব্ৰেট কৰিছিলোঁ। এতিয়াতো সেইটো কৰিব নোৱাৰো, দাদাও নাই অকলশরিয়া। জুবিন গাৰ্গক দাদা বুলি মাতে দীপেন বৰুৱাই। অসমীয়া চলচ্চিত্ৰৰ 80-90 দশকৰ সেই চিৰসেউজ গীতবোৰ আজিও সকলোৰে মুখে মুখে। পঞ্চাশখনতকৈ অধিক চলচ্চিত্ৰত কণ্ঠদান কৰা দীপেন্দাই আজিৰ দিনটোত কলে ৰাইজৰ বাবে গীত গাই যোৱাৰ কথা। জুবিন মুঠকৈ হেনো এদিনৰ ডাঙৰ। এতিয়া আকৌ এটা উদ্যম লৈছোঁ, কৰিম বুলি ভাবিছোঁ আৰু চাওঁ। আগা পিছত জুবিন আগদিনাখন জন্ম হৈছে, মই পিছদিনাখন জন্ম 18 তাৰিখে জুবিনৰ মোৰ, কাৰণে মই জুবিনতকৈ সৰু বুলি কওঁ, মই জুবিন দা বুলি কওঁ আৰু। জুবিন দা এদিন আগতে জন্ম হৈছে, মই পিছদিনাখন জন্ম হৈছোঁ, তেনেকৈ এনেই ধেমালি কৰি কওঁ আৰু। মানে জুবিন তেনেকৈ ক'লে তাৰমানে জুবিনতকৈ, জুবিন দাতকৈ আপুনি সৰু? এদিন সৰু, এদিনৰ সৰু। 18 তাৰিখ জুবিন, 19 তাৰিখে মই। আপোনাৰ দাদা হ'ব? মোৰ দাদা হ'ব জুবিন। বছৰ বছৰ ধৰি শ্ৰোতাৰ হৃদয় জয় কৰি অনা জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী আজিও চিৰসেউজ। তেওঁৰ কণ্ঠ যেন আজিও একেই আছে। উপজা দিনটোত দীপেন্দাই ক'লে, ৰাজটো কি? ৰাজ শব্দটো কয়, ৰাজটো কি? মইতো ৰাজটোতো মই নাজানো। আজিকালিতো সকলোৰে মেনেজাৰে কথা কয়, মেনেজাৰ থাকে। মোৰতো মেনেজাৰ নাই, মোৰ এজনে মেনেজাৰ আছে ওপৰত, তেওঁৱেই চব মেনেজ কৰি থাকে। তেনেকৈ উত্তৰটো দি থৈ দিওঁ, তেওঁৱে জানিব, মই ক'ব নোৱাৰিম বুলি কৈ থৈ দিওঁ। পত্নীৰ মৃত্যু, জ্যেষ্ঠৰ ভাতৃ ৰমেন বৰুৱা নাই বুলিয়ে নোহোৱা হৈ গ'ল। লতাশিলৰ সেই ঐতিহাসিক বৰুৱা সংসাৰত এতিয়া অকলশৰীয়া জীৱন পাৰ কৰিছে যেন দীপেন্দাই। ৰাইজৰ মৰমে এতিয়া জীয়াই ৰাখিছে মানুহজনক। আজিৰ এই পবিত্ৰ দিনটোত এনবি নিউজ পৰিয়ালেও দীপেন্দালৈ জনাইছে জন্মদিনৰ অলেখ শুভকামনা। গাই যাওক জীৱনৰ গান, গাই যাওক মানুহৰ গান। ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সৈতে মাধৱ জ্যোতি দত্ত, এনবি নিউজ, গুৱাহাটী।